সাবস্ক্রাইব করক ইউটিউব চ্যানেল ইনফো এন্ড সলিউশন সিস্টেম, লগতে বেল আইকনটো প্রেস করক নতুন ভিডিওর আপডেট পাবলৈ। গুড ইভিনিং বন্ধুসকল, মই ইফতিকাৰ আৰু আপোনালোকে চাই আছে আপোনাৰ ইউটিউব চেনেল ইনফো এণ্ড চলিউশ্যন চিষ্টেম। বন্ধুসকল, মই আজি আপোনালোকৰ সন্মুখত আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিলোঁ। তো এই ভিডিঅ'ৰ মাধ্যমত মই আপোনালোকক জনাব বিচাৰিছোঁ আপোনালোকৰ এক্সাম ডেটটোৰ বিষয়ে। হয় বন্ধুসকল, আপোনালোকে এই এক্সাম ডেটটো লৈ বহুতো সমস্যাৰ সন্মুখীন হৈ আছে। তো এই এক্সাম ডেটটো সঠিক ডেট কোনটো হ'ব, মই আজি এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকক জনাবলৈ ওলাইছোঁ। তো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব। মই ইয়াৰ আগতে আপোনালোকৰ সন্মুখত আৰু এটা এক্সাম ডেটৰ ওপৰত ভিডিঅ' দিছিলোঁ। তো সেই ভিডিঅ'ৰ মাধ্যমত মই আপোনালোকক কৈছিলোঁ, তেতিয়ালৈকে অফিচিয়েলি কোনো ন'টিছ অহা নাছিল। সেইটো ডেট আছিল আপোনালোকৰ 27-28-29 তাৰিখ। মই আপোনালোকক কৈছিলোঁ যে যদিও পৰিৱৰ্তন হয় তেতিয়াহ'লে 10-15 দিনমান পৰিৱৰ্তন হ'ব পাৰে। তো সেই আপোনালোকৰ এক্সামৰ বাবে প্ৰস্তুতি লোৱাৰ কোনো অসুবিধা নহয়। আকৌ NIOSৰ তৰফ ৱেবছাইটত এটা নতুনকৈ ন'টিচ আহিছে। তো সেইটোত আপোনালোকৰ এক্সাম ডেট পৰিৱৰ্তন হোৱা বুলি দেখুৱাইছে। তো এতিয়া সঁচাকৈয়ে এক্সাম ডেটটো পৰিৱৰ্তন হ'ব। তো সেইবাবে মই আপোনালোকক কল ৰেকৰ্ডিং, যিটো NIOSৰ ৰিজনেল অফিচৰ কৰ্তৃপক্ষৰ লগত ফোনযোগে আলোচনা কৰা হৈছিল, সেইটো NIOSৰ কৰ্তৃপক্ষই বেছি সময় কথা কোৱা নাছিল। তথাপি আমি যিখিনি জানিব লগা কথা সেইখিনি ফোনত ৰেকৰ্ড কৰা হৈছে। তো সেইবাবে মই আপোনালোকক এইটো শুনাবলৈ বিচাৰিছোঁ। তো আহক আমি সেইখিনি শুনি লওঁ প্ৰথমতে। আপোনালোকে শুনিব পাৰিলে 501, 502 আৰু 503ৰ ওপৰতহে। বহুতো শিক্ষক বন্ধুসকলে ভাবি আছে 504 and 505 একেলগে হ'ব। ময়ো ইয়াৰ আগত ভিডিঅ'ত মই সন্দেহ কৰিছিলোঁ যে 504 আৰু 505 একেলগে হয়তো ইয়াৰলি বেচিছ আমাৰ এক্সামটো হ'ব, কিন্তু বৰ্তমান সেইটো ইয়াৰলি বেচিছ নহ'ব, ছেমিষ্টাৰ বেচিছে হ'ব। তো সেইবাবে আপোনালোকে 501 আৰু 502 and 503 এই তিনিটা কোৰ্চ ওপৰতহে আপোনালোকে প্ৰস্তুতিটো লৈ থাকক। ইয়াৰ পিছত যদি ৰিজনেল অফিচৰ পৰা কোনো নতুন আপডেট আহে মই আপোনালোকক নিশ্চয় জনাই দিম, আৰু বহুত দিন হ'ল মই আপোনালোকৰ সন্মুখত কোনো আপডেট দিব পৰা নাই, তাৰ বাবে মই দুঃখিত। মই আচলতে এইকেইদিনমান বহুত বিজি হৈ আছিলোঁ, সেইবাবে আপোনালোকৰ সন্মুখত কোনো ভিডিঅ' আনিব পৰা নাই। এতিয়া অকণমান ফ্ৰী হৈছোঁ আৰু এতিয়া আপোনালোকে সদায় এটাকৈ ভিডিঅ' পাব, যিবোৰ হ'ব মাত্ৰ আজিৰ ভিডিঅ'ত এইখিনিয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ আৰু নতুন বন্ধুসকলক ক'ব বিচাৰিছোঁ। যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, কাৰণ মই NIOSৰ ওপৰত এই ধৰণৰ আৰু নতুন আপডেট আপোনালোকৰ সন্মুখত লৈ